সত্ৰীয়া সংস্কৃতিৰ অন্যতম আন এক প্ৰাণকেন্দ্ৰ স্বৰূপ হৈছে চাবুৱাৰ মটক আদোষিত অঞ্চল, আৰু য'ত মটপ্ৰজা সৰ্বানন্দ সিংহই বেংমৰা ৰাজ্য স্থাপন কৰিছিল। আৰু সেই বেংমৰা ৰাজ্যৰ মাজতে যি আচলতে সৰ্বানন্দ সিংহৰ পৰিণাতি মাতিবৰ বৰ সেনাপতিয়ে অনিৰুদ্ধক এই বেংমৰা ৰাজ্যলৈ ৰঙাগড়াত প্ৰথমে সত্ৰ পাতিবলৈ তেওঁ আহ্বান জনাইছিলে। আৰু তাৰপিছত সেই ঠাই প্ৰাকৃতিকভাৱে অনুকূল নোহোৱাৰ বাবে দিনজান নৈয়ে আগুৱাই আহি মায়ামৰা দিনজয় সত্ৰ স্থাপন কৰিছিলে অনিৰুদ্ধদেৱৰ জৰিয়তে। আৰু সেয়ে আচলতে তেতিয়াৰ পৰা নামাকৰণ হৈছিল দিনজয় সত্ৰ, মায়ামৰা দিনজয় সত্ৰ। আদিগুৰু শ্ৰী শ্ৰী অনিৰুদ্ধদেৱে প্ৰতিষ্ঠা কৰা মায়ামৰা এই আচলতে ধৰ্মটোৰ কলা সংস্কৃতি জীয়াই ৰাখিছে কেৱল মটক জনগোষ্ঠীয়ে নহয়, অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ লোকসকলে ইতিমধ্যে সেই ধৰ্মক নিজৰ হিচাপে আঁকোৱালি লৈ তেওঁলোকে বিভিন্ন সত্ৰীয় সংস্কৃতি তেওঁলোকে আচৰণ অব্যাহত ৰাখিছে। এইখিনিতে ক'ব লাগিব যে সেই গাঁওসমূহৰ সেই অঞ্চলসমূহৰ অন্যতম এটা মায়ামৰীয়া ধৰ্মীয় নামঘৰ হৈছে বগডুম আঞ্চলিক মায়ামা কলাকৃষ্টি বিকাশ কেন্দ্ৰৰ অন্তৰ্গত মুদৈয়াৰ নামঘৰটো। আৰু তাতে সেই কলাকৃষ্টি কেন্দ্ৰ প্ৰতিষ্ঠা দিৱস আজি আয়োজন কৰা হ'ল, আৰু সেই মৰ্মে উপস্থিত হৈছিলোহি আমি। আৰু তাৰে এগৰাকী অন্যতম বিষয়ববী আছে আমি এই সত্ৰীয়া সংস্কৃতি কলা কেন্দ্ৰৰ জৰিয়তে তেওঁলোকে কি উদ্দেশ্যে তেওঁলোকে এই যুৱ প্ৰজন্মক আগুৱাই নিব, আমি সেই কথা আমি জানিব বিচাৰিছোঁ। নমস্কাৰ, পোনপ্ৰথমে আপোনালোকলৈ আমি কলাকৃষ্টি কেন্দ্ৰৰ হৈ সমূহ বিষয়ববী আপোনালোক ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকে আমাক এইখন সুযোগ দিয়াৰ বাবে। প্ৰথমে হ'ল আমাৰ বগডুম আঞ্চলিক কলাকৃষ্টি বিকাশ কেন্দ্ৰ অতি এটি চালুকীয়া অনুষ্ঠান। আমাৰ লক্ষ্য উদ্দেশ্য হৈছে আমি আমাৰ এই অঞ্চলটোত আমাৰ যি মায়ামৰা যিসকল আমাৰ কৃষ্টি সংস্কৃতি জীয়াই ৰখাৰ ক্ষেত্ৰত যাতে আমাৰ অনুষ্ঠানটোৱে যাতে এক ভূমিকা ল'ব পাৰে আমাৰ উদ্দেশ্য লক্ষ্য আছে। আমাৰ যিসকল নতুন প্ৰজন্ম উঠি অহা নতুন প্ৰজন্মক যুৱ প্ৰজন্মক আমি আমাৰ শংকৰ আদিগুৰু শংকৰ মাধৱ গোপাল অনিৰুদ্ধদেৱৰ যি সৃষ্টিৰাজি এই সৃষ্টিৰাজিক বৰ্তাই ৰাখি আমি আধ্যাত্মিক চিন্তা চৰ্চাৰে যাতে সমাজখনক এখন সৰ্বাংগীন দিশত আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত এক সৃষ্টিশীলভাৱে সৃষ্টিশীলতাভাৱে আৰু পৰিপাটিভাৱে চিজিলকৈ যাতে আমি যুৱচামক লৈ যাব পাৰোঁ তাৰে আজি আমি উদ্দেশ্য আগত ৰাখি আজি আমি এই প্ৰতিষ্ঠা দিৱসটি আয়োজন কৰিছোঁ। আৰু এই আমাৰ যি অনুষ্ঠান এই অনুষ্ঠানৰ জৰিয়তে যুৱ প্ৰজন্মক আধ্যাত্মিক চিন্তা চৰ্চাৰ লগতে আৰু এটা আমাৰ এইটো উদ্দেশ্য লক্ষ্য আছে যে বৰ্তমান অসমত চলি থকা যি এটা কুসংস্কৃতি বা অপসংস্কৃতি মাদকদ্ৰব্য যি অপশক্তি এই অপশক্তিৰ পৰা যাতে আমাৰ যুৱচামক আমি তাৰ পৰা নিৰাপদে ৰাখি আমাৰ এই সৃষ্টিশীল কৰ্মৰাজিত যাতে তেখেতসকলে মনোনিৱেশ কৰি নিজৰ লগতে সমাজখনক এক আগবঢ়াই লৈ যায় এইখিনিয়ে আমাৰ উদ্দেশ্য। ধন্যবাদ। আমি আন এগৰাকী ব্যক্তিৰ সৈতে কথা পাতিম, আচলতে মোৰ বন্ধু মনোজ আছে। মনোজে ক'ব আমাৰ যি অনিৰুদ্ধৰ গীত কেইজন আছে আৰু গোপাল আতা অন্যান্য গুৰুৰ আমি গীতসমূহ আমি আচলতে ইয়াত কলাকৃষ্টি কেন্দ্ৰৰ জৰিয়তে আমি আচৰণ কৰোঁ। আৰু সেই গীতসমূহ প্ৰধানকৈ আমাৰ ইয়াত আচলতে কোনকেইজন গীত আচলতে কোনকেইগৰাকী মানে মহাপুৰুষৰ গীত আচলতে চৰ্চা বিশেষকৈ কৰা হয়? বিশেষকৈ আমাৰ চুবুৰীয়া গাঁওকেইখনৰ কথাই কওঁ। আমাৰ মাহুৰ গীত আছে, ৰাগ মাহুৰ, ৰাগ আছোৱাৰী, ৰাগ কণ্ডাদা, ৰাগ ভূপালী, ৰাগ শ্ৰীগৰি, ৰাগ দেখাগড়, ৰাগ শ্যামৰ আৰু আৰু প্ৰায় কেইজনমান গীত আছে। আজি আমি দেখিছোঁ প্ৰতিষ্ঠা দিৱসৰ উপলক্ষে আপোনালোকে নামঘৰত গায়ন বায়ন অনুষ্ঠিত কৰি আছে। এতিয়া বৰ্তমান চলি থকা কোনজন গুৰুৰ আচলতে গীত অনুষ্ঠিত কৰি থকা হৈছে? বৰ্তমান আমাৰ নামঘৰত যিজনা গীত এতিয়া গায়ন বায়ন গাই থকা হৈছে এজনা গীত মায়ামৰা শ্ৰী শ্ৰী অনিৰুদ্ধদেৱে ৰচিত মাহুৰৰ দুপদীয়া গীত পৰিৱেশন কৰি আছে তাতে। হয়, আমি ক'ব লাগিব যিদৰে শংকৰদেৱে ৰচি থৈ যোৱা গীতসমূহ বৰগীত বুলি কোৱা হয় আৰু ঠিক তেনেদৰে এই অনিৰুদ্ধদেৱৰো গীত আছে, গোপালদেৱৰো গীত আছে, সেইবোৰো বৰগীতেই হয়। কিন্তু পৰিৱেশন কৰা শৈলীসমূহ প্ৰত্যেকৰে বেলেগ বেলেগ। মায়ামৰা ধৰ্মীয়ৰ আমি প্ৰধানকৈ আজি এই গীতসমূহ কেনেদৰে পৰিৱেশন কৰে নামঘৰৰ ভিতৰত সেই আচলতে নাম গায়ন বায়ন অনুষ্ঠিত হৈ আছে আমি তাক দেখুৱাবলৈ গৈছোঁ। দেখিছে এটা বাটচৰা আছে, বাটচৰাৰ জৰিয়তে প্ৰত্যেকটো নামঘৰ আচলতে মায়ামৰা ধৰ্মীয় নামঘৰ স্থাপন কৰা আৰ্হিটোৱে বেলেগ আচলতে। যিধৰণে আচলতে ৰাজ্যৰ অন্যান্য সত্ৰীয়া সংস্কৃতিৰ লোকসকলে যিধৰণে ধৰি লওক আপোনাৰ নামঘৰসমূহ আচলতে আৰ্হি তৈয়াৰ কৰে আৰু সেইধৰণে মায়ামৰা ধৰ্মৰ যিবিলাক নামঘৰ আছে সেই নামবিলাকৰ আৰ্হিটোও বেলেগ। ঠিক কেনেদৰে এই নামঘৰ জনাৰ ভিতৰত আমি অনুৰোধ জনাম কেমেৰাক আহি ওচৰলৈ আহিবলৈ। নামঘৰ জনাৰ ভিতৰত তেওঁলোকে অনুষ্ঠিত কৰি আছে গায়ন বায়ন আৰু কিছু আমি পৰিৱেশ দেখুৱাবলৈ আমি চেষ্টা কৰিম।
আসলে কি দরে আসলে ভূজ তাল লয় মাত তাদিকে করি তেওঁলোকে এই গায়ক মান আসলে কইলি পরিবেশন কৰিছে আমি কি পরিবেশন মাঝে যাব বিচাৰিছো আপনাদের দেখিছে এজন প্রধানক গোটায় গীতর একটা পলি ধরে দিয়ে তারপর পালিয়ে সেয়া বুজার দরে আচরণ করে গোটায় দেখাই দিয়ার ধরনের আসলে মায়ামিয়া ধর্মীয় গীতর শৈলী এয়া ভুল নয় মৃদং মাজত মৃদং আসলে পরিবেশন করেছে হাতত তাল লৈছে আর বিশেষ একটা বিশেষ একটা বিষয় দেখাব লাগছে পাজুরি আসলে এয়া হয়েছে শ্রী শ্রী অনিল ভদেবে প্রবর্তন করে যাওয়া ভক্তিমঙ্গল গুহা রাষ্ট্রপতি ভাগবত শ্রদ্ধা হয় ভাগবত পাঠ স্থাপন করেছে আর এই স্থাপন করে এইদরে শরাই লগত্য আগবহায় গাঁর গাঁওবুড়া জ্যেষ্ঠজনক আগত শাস্ত্রক আগত হয়ে ধর্মীয় আচরণ করে এয়া এক মারমরা ধর্মর এক উল্লেখনীয় দিক বলে কব লাগিব এয়া আসলে নামঘর ইয়াত চন্দ্রতাপ দেখিছে চন্দ্রতাপর তলত শাস্ত্র আছে এয়া শাস্ত্র আগত শাস্ত্রক সম্মান করে সকলে নামঘর ভিতর এনেদরে অংশগ্রহণ করে সকল ফলে ধার্মিক পরিবেশ বিরাজমান হয়ে আছে